যেতিয়া আপোনালোকে সফটওয়্যাৰটো ডাউনলোড কৰিব এটো এটা জিপ ফোল্ডাৰত ডাউনলোড হ'ব আপুনি ইয়াক প্ৰথমে এক্সট্ৰেক্ট কৰিব লাগিব তো এক্সট্ৰেক্ট কৰিবৰ কাৰণে আপুনি ফোল্ডাৰৰ ওপৰত ৰাইট ক্লিক কৰিব উইন এৰত যাব আৰু এক্সট্ৰেক্ট টু ৰাজীৱ বাহনী Capcut এপ উইথ VPN অপচনটোত ক্লিক কৰি দিব এতিয়া আপুনি এক্সট্ৰেক্ট কৰা ফোল্ডাৰটো ওপেন কৰক ইয়াৰ ভিতৰত এটা ফোল্ডাৰ পাব হেতু ওপেন কৰিব এটো ওপেন কৰাৰ পিছত ইয়াতে আপুনি Capcut পাব VPN টো পাব লগতে এটা নোট পাব প্ৰথমে আপুনি নোটটো ওপেন কৰি পঢ়ি লব কেনেকৈ ইনষ্টল কৰিব লাগে তাৰ পিছতে আপুনি ইনষ্টল কৰিব এতিয়া আপুনি টাৰ্বো VPN সেটআপত ডাবল ক্লিক কৰক তাৰ পিছত ইয়েস অপচনত ক্লিক কৰক তাৰ পিছত নেক্সটত ক্লিক কৰক এতিয়া ইয়াৰ পৰা আই এগ্ৰি ক্লিক কৰি ইনষ্টল অপচনত ক্লিক কৰি দিয়ক আপোনাৰ VPN টো ইয়াতে ইনষ্টল হৈ যাব ইনষ্টল হোৱাৰ পিছত আপুনি এটো লঞ্চ নকৰিব ইয়াতে ক্লিক কৰি আপুনি টিকটো উঠাই দিব তাৰ পিছত এটো ক্লোজ কৰি দিব এতিয়া আপুনি আপোনাৰ কম্পিউটাৰ বা ল্যাপটপত আপোনাৰ ইন্টাৰনেটটো কানেক্ট কৰি লওক নেটটো কানেক্ট কৰাৰ পিছত এতিয়া আপুনি টাৰ্বো VPN টো ওপেন কৰক VPN টো ওপেন হোৱাৰ পিছত আপুনি ইয়াতে দেখা পাইছে ইয়াত বহুতো ফ্ৰী VPN আছে আপুনি যিকোনো এটা তেনেকে ক্লিক কৰি ট্যাপ টু কানেক্ট অপচনত ক্লিক কৰি VPN টো কানেক্ট কৰি লওক VPN টো কানেক্ট কৰাৰ পিছত আপুনি VPN টো ক্লোজ কৰি দিয়ক আৰু এতিয়া আপুনি Capcut এপটো ইনষ্টল কৰক Capcut টো ইনষ্টল কৰিবৰ কাৰণে আপুনি জাস্ট Capcut এপটোৰ ওপৰত ডাবল ক্লিক কৰক আৰু ইয়াৰ পৰা এগ্ৰি অপচনত টিক কৰি ইনষ্টল নাও অপচনত ক্লিক কৰি দিয়ক এপটো ইনষ্টল হোৱাৰ পিছত আপুনি ইয়াতে ষ্টাৰ্ট নাও অপচন পাব এতিয়া আপুনি জাস্ট ষ্টাৰ্ট নাও অপচনত ক্লিক কৰি দিয়ক So high I'm hypnotized. What's up is down, what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. Dangerous times, don't fly too high. Be sure to keep the ground in sight. Fly forever if you keep it tight. Love the world, but keep the sky on your mind.